হেল্ল' গাইজ নমস্কাৰ আশা কৰোঁ সকলো ভালে আছে আৰু সকলোকে মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এয়া গৈ আছোঁ এইমছত আৰু এইটো ভিডিঅ' পোন্ধৰ জুলাইৰে হয় মই ভিডিঅ'টো দিব পৰা নাই কিছুমান অসুবিধাৰ কাৰণে আৰু অলপ ব্যস্ত হৈছিলোঁ তাৰ কাৰণে লগতে এই ভিডিঅ'টো শেষলৈকে চাব ইয়াতে দুদিনৰ দিছোঁ দুদিন নহয় আচলতে বহুত কেইদিন এটা পাৰ্ট হ'ল মেডিকেলত থকা আৰু এটা পাৰ্ট হ'ল আমাৰ মনসা পূজাৰ তো ভিডিঅ'টো শেষলৈকে চাব আৰু কমেণ্ট কৰি জনাব মোৰ মাজু বাইদেউ এয়া প্ৰেগনেণ্ট আছিলে তাইৰ আঠমা ভৰি দিছিল আৰু আঠমাহ দুইদিন নে তিনিদিন হৈছিল তেতিয়াই মানে তাই পেটৰ বিষ হ'ল আৰু এনেকৈ মেডিকেলত নিব লগা হ'ল এইমছত লৈ গৈছিলোঁ আমি এইমছতে যিহেতু দেখুৱাই আহিছিলোঁ প্ৰথমৰ পৰা আৰু এইমছৰ পৰা ৰেফাৰ কৰিলে জি এম চি লৈ যিহেতু এইমছত বৰ্তমান গোটেইখিনি সুবিধা অহা নাই বাচ্ছাৰ যিটো আই চি ইউ ৰুম সেইটো নাই তাৰ কাৰণে তেওঁলোকে ৰিস্ক লোৱা নাই আৰু আমিও লোৱা নাছিলোঁ সেইটো কাৰণত জি এম চিত গ'লোঁ আৰু গৈ পিনে এয়া আমাৰ অলপ টাইম ৰখিলোঁ বহু অলপ টাইম নহাজোঁ বহুত টাইমে ৰখিছোঁ আমি চাৰে বাৰটা এটামান বজাত আমি দিনৰ ভাগত গৈ পাইছিলোঁ আৰু তেতিয়াৰ পৰা বাইদেউক ৰুমত সোমাইছিল আৰু তাৰ পৰা বাইদেউক ওলাই দিছে এঘাৰটামান বজাত আৰু তাৰে মাজতে গধূলি পাঁচটা এঘৰত আমাৰ মাজলৈ বাবু এজন আহিলে নতুন সদস্য বাবু তো আপোনালোকে আশীৰ্বাদ কৰিব আমাৰ বাবুক লগতে ভিডিঅ'টো চাই থাকিব শেষলৈকে এয়া দেখিছে নহয় আইতা খোৱাৰ একদম সুচিতে কি কৰোঁ কি নকৰোঁ লাগি আছে আমাৰ মাৰ আৰু এইফালে মানে বাচ্ছা লোৱা ঠাইত এটা এজনে মানুহ থাকিব দিয়ে তাৰ কাৰণে এতিয়া ভিতৰত মা আছে তাৰপাছত মই যাওঁ তাৰপাছত ভিনদেউ যায় এনেকৈ মানে সলা সলিকৈ কৰি আছোঁ আৰু এয়া প্ৰায় এঘাৰটা চাৰে এঘাৰটামান বজাত আমি বিচনা পালোঁ মানে ৰুমত বিচনা পালোঁ আৰু আমাৰ লগত প্ৰায় বিছজনমান ৰোগী আছিল আৰু তাতে এয়া আমিও পালোঁ একেলগে আৰু এয়া হৈছে পিছৰ দিনাৰ ভিডিঅ' ৰাতিপুৱা পাঁচটামান বজাতে আগদিনা ৰাতি মই ভালদৰে নুফুলোৱে আচলতে অলপো নুফুলোৱে আধা ঘণ্টামান এটা শুইছোঁ বাবুৰ লগতে থাকিলোঁ প্ৰথম ভাগিন পাইছোঁ যিহেতু অলপতো খুচি হ'বই তাৰ কাৰণে টোপনিয়ে নাহিল মোৰ ৰাতি আৰু এয়া হৈছে আমাৰ বিচনাৰ পৰা বাহিৰৰ ভিউটো বহুত বেছিয়ে ভাল লাগে চাই আৰু ধুনীয়া বতাহ আহি থাকে আৰু এটা আমাৰ প্ৰব্লেম আছিল যে আমাৰ বিচনাৰ ওপৰত ফেন নাছিল আমাৰ কাষৰ বিচনাখনত অকণমান ফেনৰ বতাহ লাগিছিল আৰু তাৰ কাষৰখনতো অকণমান বতাহ লাগিছিল আমাৰখনততো অলপমান আহে তথাপিও পিছৰ পৰা এনেকৈ আহে আৰু এয়া প্ৰায় দহটামান বজাত ডক্তৰে ৰোগীক চাব আহে তেতিয়া চবকে মানে ৰোগীৰ লগত যোনে থাকে তাৰ সেইবোৰক বাহিৰত এনেকৈ ৰখিবলৈ দিয়ে ষোল্ল জুলাইত আমি মানে মা আৰু মই ঘৰলৈ বুলি এয়া ওলাইছোঁ যিহেতু ঘৰৰ পৰা ডাঙৰ বাইদেউ আৰু মাজু বাইদেউ আহিছে সিহঁতক ৰখিব বুলি তো তাৰ কাৰণে আমি দুয়োটা আহিলোঁ অলপ টোপনি যাম বুলি আৰু এয়া দেখিছে নহয় মাৰ টোপনি মোৰো টোপনি আহি গৈছিল হেন্দি মানে আমাক ভাড়া সুধি আহিছিল গমেই পোৱা নাই টোপনিতহে আচলতে এয়া সোতৰ তাৰিখে পেহা পেহী চুটকী বাইদেউ অংকুৰদা আমি গোটেইকেইটা গৈছিলোঁ বাইদেউৰ খবৰ ল'বলৈ গৈছিল পেহী ইয়াতে আৰু তেওঁলোকৰ লগতে ময়ো গ'লোঁ একেবাৰে মেডিকেলত যিহেতু মই মানে বাবুক নোচোৱাকৈ থাকিব পৰা নাছিলোঁ আৰু তাৰ কাৰণে এনেই গ'লোঁ আৰু এবাৰ এবাৰ মানে মই যি গ'লোঁ আৰু নাহিলোঁ ঘৰত একেবাৰে ডিচাৰ্জ দিয়াৰ দিনাহে ঘৰত আহিলোঁ মোৰ মানে ঘৰত আহিব মনেই যোৱা নাছিল বাবুৰ কাৰণে তাৰ লগতে থাকিব মন গৈছিল মাজু বাইদেউ পেহীহঁতৰ লগত গ'ল আৰু ডাঙৰ বাইদেউ আৰু মই সেইদিনা থাকি দিলোঁ আৰু এয়া হৈছে ঊনৈছ তাৰিখৰ ভিডিঅ' চাৰি নম্বৰ দিনা বাইদেউ আৰু মই এনেকৈ বাহিৰত ৰখি আছিলোঁ যিহেতু ডক্টৰে পেচেণ্টক চাই আছিল তাৰ কাৰণে বাহিৰত এনেকৈ ৰখিবলৈ দিয়ে আৰু চাৰি নম্বৰ দিনা আমাৰ বাবুৰ জণ্ডিছ পালে আৰু আমাৰ বাবুৰ বুলি নহয় আমাৰ ৰুমত থকা প্ৰায় সংখ্যক মানুহৰে মানে বাচ্ছাৰ জণ্ডিছটো পাইছে তাৰ কাৰণে এয়া আমি আই চি ইউৰুমত থ'ব যাব ওলাইছোঁ আৰু ইয়াৰ ৰখি আছোঁ বেবী ডক্তৰৰ তাতেই চবেই ৰখি আছে বহুতৰে পাইছে আচলতে তাৰে ভিতৰত দুটামানৰহে পোৱা নাই আৰু এয়া মই সেইদিনাৰে ভিডিঅ' হয় ভাত ল'বৰ কাৰণে এয়া ৰখিছোঁ ইয়াতে চাহ দুবাৰ ভাত দুবাৰ লগতে ব্ৰেকফাষ্টো দিয়ে ভিনদৈ বাহিৰতে খাই আহে মই আৰু বাইদেউ ইয়াৰে খাওঁ যিহেতু ইয়াতে বহুত বহুত দিয়ে তাৰ কাৰণে প্ৰায়ভাগ দিনত আমি ইয়াৰে ভাত খাওঁ আৰু ৰাতি ভিনদৈ মাছ মাংস বা কণী কিবা এটা লৈ আহে গোটেইকেইটা দিনতে এনেকৈ একেলগে খাওঁ বেছিভাগ আৰু দিনৰ ভাগত আমি মই আৰু বাইদেৱে একেলগে খাওঁ ভিনদৌ বাহিৰত খাই আৰু এয়া বাবু আমাক পাঁচ নম্বৰৰ দিনা দি দিলে মানে বিছ তাৰিখে তাক আমাৰ মাজত দি দিলে যিহেতু তাক আই চি ইউত এদিনে থ'লে আগদিনা দিনত নিছিল তিনিটামান বজাত আৰু তাৰ পিছৰ দিনা প্ৰায় ৰাতি এঘাৰটা চাৰে এঘাৰটামান বজাত দি দিছে তো ভালে হৈছে বেছি হোৱা নাই তাৰ কাৰণে ভগৱানক ধন্যবাদ আৰু আগলৈ যাতে আমাৰ বাবুই ভালে কোহললৈ থাকে তাৰ কাৰণে আশীৰ্বাদ কৰিব আপোনালোকে গোটেইখিনি দেখুৱাইছোঁ যেতিয়া লগতে এইখিনিও দেখুৱাই দিওঁ যিহেতু মেডিকেলত আছোঁ এয়া টেষ্ট পৰীক্ষাটো কৰিব লাগিবই বাবু আৰু বাইদেউৰ তো সেইবিলাকো আপোনালোকক দেখুৱাই দিলোঁ অলপ অলপ মেমৰি হিচাপত থাকি যাব তাৰ কাৰণে ভিডিঅ'টোত দি দিছোঁ গোটেইখিনিয়ে অলপ অলপ হ'লেও এয়া তেইছ তাৰিখে আমি ঘৰলৈ বুলি আহি আছোঁ পূৰা ভাল লাগি আছে আমাৰ যিহেতু ঘৰ বহুত দিনলৈ অহা নাছিলোঁ আঠদিন মেডিকেলত থাকিলোঁ আৰু আমাৰ বাবুৰ জন্ম পোৱাৰ দুদিন নে তিনিদিনৰ দিনতে আচলতে ইনফেকশ্যন পাইছিল তাৰ কাৰণে ৰিপ'ৰ্টটো পাঁচদিন পিছত আহিব বুলিও ক'লে আৰু সেইটো কাৰণতে আমি বহুত দিন থাকিব লগা হ'ল মানে আঠদিন থাকিব লগা হ'ল আৰু লগতে জণ্ডিছ পালে জণ্ডিছত বাৰু বেছিদিন ৰখা নাই এদিনত আহিলে তথাপিও গোটেইখিনি এতিয়া ভালে কুশলে আছে পাব ভালে আছে তো এয়া আমি ঘৰলৈ বুলি আহি আছোঁ ঘৰ পালোঁ আৰু ঘৰ পাই দেখিলোঁ মা আৰু বাইদেউ মিলি এয়া বাবুৰ ভৰি চাপৰ কাৰণে সেন্দুৰ আৰু পানী মিক্স কৰি এনেদৰে ভৰিৰ তলত লগাই দি বগা কাপোৰ এখনত তাৰ ভৰি চাপটো ৰাখি থ'লে তাই স্মৃতি হিচাপত ৰাখি থ'লে Hello, Pak. Hello. Kau ajar mai ya temu noh apa jasa? Apa nak lakukan saya lagi, Pak? Mana Oh, kuku. Isu.

Hey, Zakai, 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 মনসা পূজাৰ বেছি ভিডিঅ' কৰা নহ'ল এয়া গধূলিকৈ আটাউন ৰজাত আকৌ গৈছোঁ তাতে যিহেতু নাগাৰা নাম আছে ছোৱালীৰ তো আপোনালোকেও চাই থাকিব অলপকৈ ভিডিঅ' বনাইছোঁ Thank <laughs> ভিডিঅ'টো বেকা চিধা মানে উল্টা গোটেইখিনিতে মানে মই অলপ অলপ বেলেগ বেলেগ টাইপত ভিডিঅ' কৰিলোঁ মই গমেই নাপালোঁ কেনেকৈ কি কৰা গ'ল বাকী যি কিনা হওক ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ